কলিয়াবৰৰ ৰাজপথত বাগুৰিল কাঠ ভৰ্তি ট্ৰাক অৰুণাচলৰ পৰা গুৱাহাটী অভিমুখে সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ কাঠ। পুৱতি নিশা প্ৰায় ৩ বজাত বৰুৱাচুক গাঁৱৰ ৩৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হোৱা দুৰ্ঘটনাটোত সৌভাগ্যক্ৰমে ৰক্ষা পৰে ট্ৰাকখনৰ চালক হেণ্ডিমেন। অৰুণাচলৰ পৰা অসমৰ মাজেৰে বৈধ অবৈধভাৱে নিশাৰ ভাগত সৰবৰাহ কৰা হয় বনজ সম্পদ। অৱশ্যে ট্ৰাকখনত কঢ়িওৱা কাঠৰ বৈধ নথিপত্ৰ থকা বুলি আৰক্ষী সূত্ৰই প্ৰকাশ কৰে। তিনিচুকীয়া জিলাৰ ডুমডুমাৰ বীৰ ৰাঘব মৰাণ সৰকাৰি আদৰ্শ মহাবিদ্যালয়ত তিনিটাক জাতীয় সংগঠনে ৰাজহুৱা শ্ৰমদান কাৰ্যসূচী ৰূপায়ণ কৰে। সদৌ অসম ছাত্ৰ সন্থা, অসম জাতীয়তাবাদী যুব ছাত্ৰ পৰিষদ আৰ সদৌ মৰাণ ছাত্র সন্থার নেতৃত্বই মহাবিদ্যালয় চৌহদত উপস্থিত হয়ে মহাবিদ্যালয়ত প্রবেশ করা জরাজীর্ণ তথা বোকাময় পথত শিল ইটা দি মেরামতি করার লগতে মহাবিদ্যালয় চৌহদ পরিষ্কার করে শ্রমদান কার্যসূচী রূপায়ণ করে। মহাবিদ্যালয়খন স্থায়ীভাবে প্রতিষ্ঠা কৰিবলৈ দল সংগঠনসমূহে सरकारक दाबी जनाइছে। मेधावी छात्री नंदिता शइकिया मृत्युत बिजनीर SSD फाउंडेशनर श्रद्धांजलि अनुष्ठान। अति जघन्य नारकीय घटनार बलि हई धेमाजीर मरिधल महाविद्यालय मेधावी छात्री नंदिताय अकालते मृत्युक हाबती लबलगिया हुआत राज्यजुरी शोकर छां परिছে। यार माजते बुधवारे सन्धिया बिजनीर बेसरकारी स्वेच्छासेवी संगठन SSD फाउंडेशनर उद्योगत आयोजन करा हय श्रद्धांजलि अनुष्ठानर। संस्थाटोए छात्रीगराकीर आत्मार चिर शान्तिर कामनारे 30 गछि बंती प्रज्वलन करे। बिजनीर जोराजीर्ण पथे जला कोला खुवाइছে स्थानीय राइजक। चिरांगर बिजनीर पुरा पानबारी संयोगी गड़काप्तानी पथटो सम्प्रति यातायातर अनुपयोगी हो उठात पथचारीসকলে समस्यार सन्मुखीन হৈছে। पथटो ठाये ठाये पुखुरी सदृश गातर सृष्टि हुआत जान बाहन चलाचलत असुविधा हो आहिছে। अति व्यस्ततापूर्ण पथटो मेरामति करार क्षेत्रत कानखार दिया नाय जनप्रतिनिधि किंबा विभागीय कर्तृपक्षय। बिजनीर उत्तरांचलर 50খনতকৈ অধিক গাঁৱৰ বাসিন্দা ছাত্ৰ ছাত্ৰীয়ে জমৰ যাতনা ভুগি নিতো অহা যোৱা কৰে। पथटो मेरामति नकरार फलत दुचकिया वाहन, चारिचकिया वाहन, यात्री, व्यवसायी, छात्र छात्रीये जमर यातना भोग करिबलगिया হৈছে। বিধ্বস্ত পথে জলা কোলা খুৱাইছে পথচাৰীক। নিৰ্মাণৰ ২ বছৰ পিছতে জহি খহি গৈছে গড়কাপ্তানি পথ। গোৱালপাৰা লক্ষীপুৰৰ মালাধৰাৰ পৰা বগুৱান হাতী সত্ৰলৈ যোৱা পথটোত এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড গাঁত। বিভাগীয় ঠিকাদাৰে নিম্নমানৰ সামগ্ৰীৰে পথৰ কাম কৰাৰ বাবেই এই অৱস্থা পথছোৱাৰ। স্থানীয় ৰাইজে ঠিকাদাৰৰ লগতে বিভাগীয় কৰ্তৃপক্ষক দাবী জনোৱাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। ফলত সম্পূৰ্ণ পথছোৱা এতিয়া জহি খহি গৈছে। নিম্নমানৰ সামগ্ৰীৰে পথৰ কাম কৰাৰ বাবেই ২ বছৰতে বিধ্বস্ত रूप धारण करिছে পথছোৱাই। বাক্সাত পানীৰ অভাৱত চন পৰি ৰৈছে শ শ বিঘা কৃষিভূমি। পথাৰত ৰুব নোৱাৰি গৰুক খুৱালে কঠিয়া। জলসিঞ্চনৰ অভাৱত এনেদৰে মৰহি গৈছে কৃষকৰ সপোন। চৰণীয়া পথাৰত পৰিণত হৈছে কৃষিভূমি। এই দৃশ্য বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ খুৱানখাটাৰ পূব বগৰীবাৰী আৰু মধ্য বগৰীবাৰীত এতিয়া মৰুভূমি সদৃশ পৰিৱেশ। উল্লেখযোগ্য যে গাঁও দুখনৰ শতাধিক কৃষকে কাষেৰে বৈ যোৱা যান্তৰ ওপৰত থকা কৃষি বান্ধটোৰ ওপৰত নিৰ্ভৰ কৰিয়েই চলাই আহিছিল কৃষিকৰ্ম। পিছে ২ বছৰ পূৰ্বে কৃষি বান্ধটো बाढ़नी पानी भागी पेलवात राइजर मूरत हरक भागी पड़े जार बाबे एतिया पानीर अभावत चन पड़ि रहिছে श श बिघा कृषिभूमि। কাৰ্বি পাহাৰত গাহৰিৰ দেহত ধৰা পৰিছে আফ্ৰিকান সোৱাইন ফিভাৰ। ডিফুৰ পেশনেট মাল্টি ফাৰ্মত ধৰা পৰিছে আফ্ৰিকান সোৱাইন ফিভাৰ। ফাৰ্মখনৰ সৰু ডাঙৰ ৪০০টাকৈ গাহৰি নিধন হৈছে। গুৱাহাটীৰ পৰা অহা পশুপালন বিভাগৰ এটা দলে নিধন কৰে গাহৰিখিনি। কিছুদিন পূৰ্বে ফাৰ্মখনত মৰিছিল ২টাকৈ প্ৰাপ্তবয়স্ক গাহৰি। জিলা পশুপালন বিভাগক এই কথা জনাইছিল ফাৰ্মখনৰ স্বত্বাধিকাৰীয়ে। জিলা পশুপালন বিভাগে নমুনা সংগ্ৰহ কৰি যাৱতীয় পৰীক্ষাৰ ব্যৱস্থা কৰে। বিভাগীয় পৰীক্ষাত ধৰা পৰে আফ্ৰিকান সোৱাইন ফিভাৰৰ অৱস্থিতি। ফাৰ্মখনত থকা ৪০০কৈ গাহৰি নিধনৰ অনুমতি দিয়ে স্বত্বাধিকাৰী ৰজমেৰী ৰংফাৰপিয়ে। আৰু এই ৰোগ ফাৰ্মৰ পৰা যাতে বিয়পিব নোৱাৰে তাৰ বাবে নিধন কৰা হ'ল ৪০০কৈ গাহৰি। সম্প্ৰতি কাৰ্বি আংলং জিলা প্ৰশাসনে আফ্ৰিকান সোৱাইন ফিভাৰৰ কবলত পৰা লুম্বাজং উন্নয়ন খণ্ডৰ ৫ মাইল নিহা ৰংকেথে নামৰ গাঁওখনক আফ্ৰিকান সোৱাইন ফিভাৰৰ জন হিচাপে ঘোষণা কৰিছে। আৰু সেই এলেকাত পৰৱৰ্তী জাননী জাৰি নকৰা পৰ্যন্ত গাহৰি অনানিয়া, গাহৰিৰ মাংস বিক্ৰী আদি বন্ধ কৰাৰ লগতে কেতবোৰ কঠোৰ নীতি নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে। ইপিনে মাতৃক মাৰি পেলোৱাৰ পিছত মাতৃৰ মৃতদেহৰ পৰা অবুজ গাহৰিৰ পোৱালিবোৰে গাখীৰ পান কৰি থকাৰ দৃশ্য আছিল খুবেই মৰ্মান্তিক। গাহৰি এটা ২টা মুৰি আছে ১২ তাৰিখ এইটো মাহৰ পৰা অগষ্ট 2021 किन्तु आमी इमान भाबा नासिले जे इटु आफ्रिकान स्वाइन फ्लू होबो बुली किन्तु पिछते चालू जे आरो एकटा प्रेगनेंसी स्ट्रोक मरि गल बच्चा थाका प्रेगनेंसी टु मरि गल तार पिछते आमी भेटेरिनेरी डिपार्टमेंट जरियते आमी हकलु आमी करि किन्तु इटु एकु गम नापाले सनस्ट्रोक बुली आमी भाबिसु गुटे फार्म खन आमी नेटु तमाने तलत नुमाइसो आरो सन प्रोटेक्शन कारणे तबसत आको पिसद आरो चालू जे आको गाहरिटु मुरि আছে আপনা কালি কিমান গাহৰি মাৰিলা আপোনাক ফামত যোৱা কালি এপ্ৰক্সিমেটলি 300 টু ইন বিটুইন 400 এনেকা আছে গাহৰিটা খুব ডাঙৰ সব हाथी मानुहर संघात राज्यर विभिन्न प्रांत यह संघात क्रमात बृद्धि पाबले धरिसे कोनो स्थानत विभीषिकार रूप धारण करि आहिसे आरु हाथी मानुहर संघात बृद्धि पाइसे रंगापारा अंचलतो रंगापारात क्रमान्वये बृद्धि पाबले धरिसे हाथी मानुहर संघात रंगापारा चाह बागिचात बनरिया हाथीर मुक्त विचरणे शंकित करि तुलिसे राइजक खाद्यर सन्धानत वनांचলৰ পৰা উলাই অহা বন্যহস্তীৰ এটা জাক ৰঙাপুৰৰ ঢেন্দাই চাহ বাগিচাত প্ৰৱেশ কৰি ত্ৰাসৰ সৃষ্টি কৰি আহিছে বৰ্তমান বাগিচাখনৰ মাজত অৱস্থান কৰি থকা জাকটো শ্ৰমিক ৰাইজে খেদি পঠোৱাৰ চেষ্টা অব্যাহত ৰাখিছে বন্যহস্তীয়ে মানুহক আক্ৰমণ কৰিবলৈ অহা দৃশ্যবন্দী হল নিউজ 18ৰ কেমেৰাত ইফালে বন্যহস্তীৰ জাকটো বাগিচাখনৰ স্কুল গৃহৰ লগতে শ্ৰমিক ৰাইজৰ ঘৰ দুৱাৰ ভাঙি ত্ৰাসৰ সৃষ্টি কৰি আহিছে बागिचा कर्तृपक्ष वन विभाग खबर दियार पाछतो वन विभागे जाकटो खेदी पठवार कोनो धৰণৰ व्यवस्था ग्रहण नकरात बागिचाखনৰ श्रमिक राइजे क्षुभित হৈ পৰিছে आमी देखुवाइছো এনেদৰে हाथी खेदिবলৈ উঠি পৰি লাগিছে राइजे खुआ बुआ एरी हाथी खेदाते दिনৰ দিনটো ব্যস্ত হ'বলগীয়া হৈছে উজাগুৰি নিখা কটাবলগীয়া হৈছে স্কুল গৃহৰ পৰা বাসগৃহ সকলো এফালৰ পৰা ভাঙি টছনছ কৰিছে হাতীয়ে खाद्यर सन्धानत जनांचलत प्रवेश करि एनेदरे हाथीर उपद्रव अब्याहत आछे किन्तु वन विभागे ग्रहण करा नाई कोनो फलप्रसू व्यवस्था बातुर शेष अंशলৈ যোৱাৰ পূৰ্বে লৈছো হানিতি বাণিজ্যিক বিৰতি অসমৰ সুকে কোনে লোকবাদ্য পৰিবেশন কৰি একালত সমক সৃষ্টি কৰিছিল শিৱসাগৰৰ পাতৰ গাঁৱৰ শিল্পী সুনীল গগৈয়ে অঞ্চলটোত ভাওনা ৰাস আদিটো সুনীল গগৈৰ ভূমিকা অবিহনে যেন সকলো আধৰুৱা আছিল বিগত ৪টা দশক ধৰি ঢোল পেপা খোল বজাই লোক সংস্কৃতিৰ ক্ষেত্ৰখনত বৰঙণি আগবঢ়োৱা শিল্পী সুনীল গগৈ বৰ্তমান ৰোগাক্ৰান্ত হৈ শয্যাশায়ী হৈ আছে জন্মগতভাৱে বাওঁ চকুৰে নেদেখা সুনীল গগৈয়ে বিগত কেইবাহমানৰ পৰা চকুৰেও নেদেখা হোৱাত বিছনাতে দিন পাৰ কৰিবলগীয়া হৈছে দৰিদ্ৰতাই জুৰুলা কৰা শিল্পীগৰাকীয়ে ৩ মাহ আগলৈকে পত্নীৰ সৈতে ঠেলা চলাই পাচলি বিক্ৰী কৰি জীৱিকা অৰ্জন কৰিছিল যদিও বৰ্তমান সেই পথো যেন ৰুদ্ধ হৈ পৰিল পত্নীয়ে আনৰ ঘৰত বন কৰি কোনোমতে এখাঁজ যোগান ধৰিছে যদিও উন্নত চিকিৎসাৰ অভাৱত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে সুনীল গগৈয়ে আৰু সুনীল গগৈৰ এই দুৰৱস্থা হ'ল আদিকে ধৰি বিভিন্ন লোকবাদ্য শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈৰ ৰিপৰ্ট অসমৰ সুকে কোনে এক প্ৰকাৰৰ সমক সৃষ্টি কৰিছিল আৰু সেই গৰাকী লোকশিল্পী আজি শয্যাগত তেওঁৰ উপযুক্ত চিকিৎসা আৰু সাহায্যৰ অভাৱত বৰ্তমান বিগত ৩ বান ধৰি বিছনাত পৰি আছে আৰু তেওঁৰ দুয়ো চকুৱে বৰ্তমান নেদেখা হৈছে বিভিন্ন ধৰণৰ ৰোগে তেওঁ ৰোগত আক্ৰান্ত হয় আপনি কেনেকুৱা ধৰণৰ বৰ্তমান সমস্যা পৰিছে আৰু কি কব চৰকাৰৰ প্ৰতি আহ্বান মই চৰকাৰৰ প্ৰতি আহ্বান কৰিছো মোৰ বিশেষকৈ চকু ভাল অলপ যদি মই ভাল পাওঁ আন নালাগে মই যে পইচা এটা মুখ নেদেখা হৈ গ'লো ইমানেই মোৰ টান হৈছে মানুহজনীয়ে ধান কেতিয়াবা কাৰোবাৰ ঘৰত জাৰি আনি ধান হাজিৰা মাজিৰা কৰি আনি দুপইচা উলিয়াই এতিয়া দৰবকে গোটাবনে মোকে খোৱা মোকে এটা তেল নিমখ খোৱাবনে সেই বৰ বিমত পৰি গৈছোঁ মই এতিয়া या तेखेतर काखत आसे कणमानी कन्या है तुम पढ़ी आसा पढ़ी आसो देउतार केतिया प्राय एधन को 3 माहमान होइसे चिकित्सा निबो पाइसा ने निसिलो मेडिकल किंतु सकी सकु मनी तो फुटिला বুলি কৈছিল আচ্ছা এতিয়া চিকিৎসা কৰা এতিয়া নাই পৰা পুনৰবনমে নিউজ 18 নক ধন্যবাদ জনাইছো সমগ্ৰ অসমত এটা সময়ত আলোড়ন সৃষ্টি কৰিছিল পেপাৰ খুৰত আচলতে মতলীয়া হৈছিল সমগ্ৰ বিহু আচলতে সময়টোত ঢোল বজাইছিল लोक संगीत बजाबले जानी एजन परिचित आसले नमस्য शिल्पी हो परिছিলে बानमुख অঞ্চল বিভিন্নজনে प्रशंसा কৰিছিলে। তেনে ক্ষেত্ৰত আজি সহ্যকাৰিত হল বিগত সময়ত এখন ঠেলালৈ শাক-পাচলি কৰিছিলে, হেয়াও কোভিডৰ সময়ত তেওঁ একেবাৰে নোৱাৰা হৈ থাকিলে। ঘৰত ছোৱালীজনী শিক্ষাৰ ক্ষেত্ৰত একেবাৰে অৱস্থা কঠিন হৈ পৰিছে, কাৰণ নাই বিদ্যুৎ, নাই এটা মাটি চাকি জ্বলাবলৈ আসলে কেৰাচিন তেল, হাতত নাই এটকাও, এটা দৰৱ কিনিবলৈ তেওঁলোকক ৩০০ টকাটো আজি ফুটা কৰি দিয়া নাই। সেইবাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লগতে স্বাস্থ্যমন্ত্ৰীক আহ্বান কৰিছোঁ সুনীল বৰাক যাতে উন্নত চিকিৎসা ক্ষেত্ৰত এই প্ৰতিবেদনৰ জৰিয়তে সহায়ৰ হাত আগবঢ়াবৰ কাৰণে আগবাঢ়ি আহে। হয়, এয়া প্ৰতিবেশীৰ যুৱকসকলৰ আহ্বান যাতে তেওঁ শিলপুৰক যাতে উন্নত চিকিৎসা প্ৰদান কৰে আৰু সাহায্য প্ৰদান কৰি কিছু সকাহ দিয়ে। ৰঙিয়াৰ বিচিন্নলাত এগৰাকী বোৱাৰীৰ ৰহস্যজনক মৃত্যু। মৃতদেহ উদ্ধাৰৰ পিছতে উত্তপ্ত হৈ পৰিল স্বামীগৃহ। স্বামীগৃহত হিমাশ্ৰী হালৈৰ মৃতদেহ উদ্ধাৰ হয় ডিঙিত চিপ লৈ ওলমি থকা অৱস্থাত। হিমাশ্ৰী হালৈৰ স্বামী সঞ্জয় হালৈয়ে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা চলোৱা বুলি অভিযোগ উত্থাপন কৰে মাতৃ পৰিয়ালে, আৰু এই ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ৰঙিয়াৰ বিচিন্নলাত। এই ল'ৰাটোৰ নাম হৈছে সঞ্জয় হালৈ, গাঁও বিচিন্নলা পৰে, চুপা দক্ষিণতলা পৰে, আৰু ছোৱালীটোৰ নাম হৈছে হিমাশ্ৰী হালৈ। मैंने हिमाश्री कलिताओ लिखे तो घर विश्वनाथ चुपारते पुपतोला चुपारते लड़ाजने नलबारी बरपेटा चारिली तीन जगह छाली लाइन मारि लाइन मारि किने जेतिया तक जो लाइन मारि क्या कथा कौ मोक बाटे घाटे धरी किने दम दे कारो एक बार मारिसे मारार पास दम दियार पास मोक कैसे तुम आम चोताल नजावा गले तुमक मारि पेलम तो तारपर मैं चोताल जो ना तो आज जो मोर भंटी सुसाइड करें मैं गई और राति कजिया लगे और गाँव कारोबार रिलेशन आसे সেইকাৰণে কিবা কৰিছে। আৰু যদি ৰিলেচন থাকাৰ কথা কিবা কোৱা হয় না তো মোৰ ফণ্ডিকো মাৰিম বুলি কৰে আৰু মোকো মাৰিব। আৰু চিঠি এখন লিখিছিল, চিঠিখন তেওঁলোকে লৈ লৈছে, চিঠিখন আমাক দিয়া নাই আৰু তেওঁলোকৰ ৰুমত তোমাক সোমবাৰ নাই ৰুমত সোমাই তেতিয়া আমি এইটো বিচাৰোঁ যদি সঞ্জয় যদি দুখী হয় তেওঁক শাস্তি প্ৰদান কৰিব লাগে সিমানেই। 1 सेप्टेम्बरৰ পৰা সম্পূৰ্ণ আনলক নহয় ৰাজ্যত, কিছু শিথিল হ'ব কোভিড বিধি। 1 सेप्टेम्बरত প্ৰকাশ পাব নতুন SOP। আৰু এই মন্তব্য স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। কোভিডৰ তৃতীয় ঢৌক লৈ সম্পূৰ্ণ সাজু ৰাজ্যৰ স্বাস্থ্য বিভাগ। পোষ্ট কোভিডৰ চিকিৎসাৰ বাবে কালাপাহাৰৰ হাস্পতাল বৰ্তমান সাজু কৰি তোলা হৈছে। কালাপাহাৰ হাস্পতালত পোষ্ট কোভিডৰ বাবে 106খন বিছনা সাজু কৰা হৈছে। 1 सेप्टेम्बरত প্ৰকাশ পাব নতুন SOP। আৰু 1 सेप्टेम्बरত আন্তঃজিলা যাতায়াতৰ কিছু খোল খোৱাৰ ইতিমধ্যে সম্ভাৱনা ইতিমধ্যে প্ৰকাশ পাইছে। 1 सेप्टेम्बरৰ পৰা বাছসমূহৰ চলাচল আৰম্ভ হ'ব। আৰু ইতিমধ্যে আমি জনাইছিলোঁ যে বাছ ভাড়া বৃদ্ধি কৰাক লৈ কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। শেষত অৱশ্যে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে বাছ ভাড়া বৃদ্ধি কৰা নহয় বুলি উল্লেখ কৰিছে। আৰু 1 सेप्टेम्बरৰ সম্পূৰ্ণ আনলক নহয় ৰাজ্যত এই কথা জানিবলৈ দিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। কিছু শিথিল কৰা হ'ব পূৰ্বৰ কঠোৰ নীতি নিয়ম। সম্পূৰ্ণ প্ৰস্তুত আছে আমাৰ ইতিমধ্যে प्रत्येकखन हस्पिटालत खुकिया बिछना आमी प्रस्तुत करी राखिसु, अक्सिजेनर बिछना प्रस्तुत करी राखिसु, ICU प्रस्तुत करी राखिसु, पेडिएट्रिक ICU प्रस्तुत करी राखिसु। तेने धरणे डॉक्टर नार्स कोड किमान अलट करिब लागिब तार कारणेओ जिखिनि प्रस्तुति लागे आटाखिनि आमी ठीक करिसु। कोनो असुविधा नाइ, कियो आमी जेनेरेशन प्लान अक्सिजेन जेनेरेशन प्लान बहुवाइ थोआ आछे। आमी खाली ICUर बाकी बस्तुखिनि आगबाढ़िले आमी लगे लगे কানেক্ট কৰিব পাৰিম বা দি দিব পাৰিম। পোষ্ট কোভিডৰ কাৰণে আমি এখন কালাপাহাৰখন এই সপ্তাহৰ পৰা কেৱল পোষ্ট কোভিডৰ হস্পিটাল হিচাপে ঠিক কৰিছোঁ। তাত 106টা ছিট আছে, অক্সিজেন আছে, ICU আছে, সকলোখিনি আছে। নতুন SOP বুলি মই বেলেগে নকওঁ, 1 তাৰিখৰ পৰা কিছু নতুন নিয়ম নীতি কাৰ্যকৰী হ'ব। আৰু ইতিমধ্যে আমি জনাইছো যে বৃদ্ধি কৰা নহয় বাস ভাড়া। মটৰ পৰিবহণ সন্থাৰ সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। বাস ভাড়া 50% বৃদ্ধিৰ সিদ্ধান্ত লৈছিল মটৰ পৰিবহণ সন্থাই। আৰু এই সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰি বাস ভাড়া 50% বৃদ্ধি নহয় বুলি সংবাদ মাধ্যমৰ আগত উল্লেখ কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। বৃদ্ধি নহয় কাৰণ এই কোভিডৰ সময়ত आमार राइजर इमान कष्ट होइसे। आजिर दिनत जिबिला सरू क्षुद्र व्यवसायी तेनलोकरो कोनो इनकाम नाइ, खेतियकসকলৰ अवस्था जिखिनि उत्पादित सामग्री तेनलोके एखन सम्पूर्णरूपे बजार तेनलोके दखल কৰিবলৈ सक्षम হোৱা নাই कोविडर কাৰণে। গতিকে এই সময়ত যদি বাছৰ ভাড়া বৃদ্ধি কৰা যায় আৰু বাছত কোন যায় সৰ্বসাধাৰণ লোকহে যায়, যিবিলা ধনী মানুহ যাৰ সামৰ্থ্যৱান মানুহ তেনলোকতো নিজৰ গাড়ী আছে তাত যায়, বাছত যিসকল মানুহ যায় সাধাৰণ সৰ্বসাধাৰণ জনসাধাৰণ যায়। गति के जनसाधारण ऊपर आको बस भाड़ा बृद्धि नहबित शंकित हार एक पार्सेंट कारण ना। দুর্নীতিগ্রস্ত এসিএস বিষয়া সাইবর রহমানের হাতীগাঁওর বাসগৃহত অভিযানের অন্ত পেলালে মুখ্যমন্ত্রীর তদারক শাখায়। অভিযানত জব্দ করা হল বহু নথিপত্র, উদ্ধার হয়েছে মাটি আর ঘরের বহু নথি। অভিযানকারী দলে উদ্ধার করে কেইবা লক্ষাধিক টাকার বিত্তীয় নথিপত্র, আয়ৰ সৈতে সামঞ্জস্যহীন সম্পত্তিৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হয়েছিল সাইবৰক। সাইবৰ ৰহমান এজন দুৰ্নীতিগ্ৰস্ত ভ্ৰষ্টাচাৰী বিষয়া, এজন উচ্চপদস্থ বিষয়া, আৰ এইগৰাকী বিষয়াৰ কেলেংকাৰী এতিয়া কপাইছে সমগ্ৰ ৰাজ্য। প্ৰাক্তন এডিসি আৰ বৰ্তমানৰ সংখ্যালঘু বিভাগৰ উপসচিব এইজন সাইবর রহমান। और एजन साइबर रहमानक इतिमध्ये आरक्षी ग्रेप्तार करिसे। साइबर रहमानर दुटाको स्थानत गुवाहाटी महानगरीर दुटाको स्थानत आज सीएम भिजिलेन्से चलाय अभियान। এই अभियान कालत केतबोर तथ्य सन्मुखলৈ আহিছে, বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে। গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন স্থানত 100 কোটিৰো অধিক টকাৰ সম্পত্তি আছে সাইবৰ ৰহমানৰ। আৰু এই সম্পত্তি আছে দুগৰাকী পত্নীৰ নামত। অৱশ্যে প্ৰথমগৰাকী পত্নীৰ পৰিচয় লাভ কৰা নাই যদিও দ্বিতীয়গৰাকীৰ পত্নীৰ পৰিচয় মুহূৰ্তত আমি আপোনাক জনাওঁ। দ্বিতীয়গৰাকীৰ পত্নীৰ নাম হৈছে মীনাক্ষী ৰহমান। আৰু এইগৰাকী মীনাক্ষী ৰহমানে 2021 বৰ্ষৰ বিধানসভা নিৰ্বাচনত সৰু ক্ষেত্ৰী সমষ্টিৰ পৰা AIDFৰ প্ৰাৰ্থিত্ব লাভ কৰি প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল, কিন্তু তেওঁ পৰাস্ত হৈছিল। এইগৰাকী মীনাক্ষী ৰহমানৰ নামতো বেলতলাৰ ঋদ্ধি সিদ্ধি এপাৰ্টমেণ্টত আছে ফ্লেট। আৰু বেলতলাৰ এই ঋদ্ধি সিদ্ধি এপাৰ্টমেণ্ট আৰু হাতীগাঁৱৰ প্ৰাসাদোপম অট্টালিকাত আজি CM ভিজিলেন্সে চলাই অভিযান। বিভিন্ন তথ্য সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে এই অভিযান কালত। আনহাতে গুৱাহাটী মহানগৰীতো 28টাকৈ স্থানত সম্পত্তি থকাৰ তথ্য লাভ কৰা হৈছে। সমান্তৰালকৈ ৰাজ্যৰ প্ৰায় 89টাকৈ স্থানত আছে স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তি। বৰ্তমান সংখ্যালঘু বিভাগৰ উপসচিব হৈছে এইজন সাইবৰ ৰহমান। আৰু সংখ্যালঘু বিভাগৰ বিভিন্ন কেলেংকাৰীৰ পৰা আৰম্ভ কৰি উত্তৰ কাছাৰৰ 1000 কোটি টকীয়া কেলেংকাৰীটো নাম সাঙুৰ খাইছিল এইজৰ সাইবৰ ৰহমানৰ। আৰু এই খণ্ডত SP ৰজি কলিতাই কি কয় আমি শুনোৱা হওক। জব্দ হ'ব, আমি সিজাৰ লিষ্ট বনাই আছো। कैश तो कम आसे, कैश लो आमार कथा ना जीहेतुके आमी इमोवेबल प्रपार्टीजर ऊपर बेसि आरो लकारर सबि पाइसु। माननीय मुख्यमंत्री महोदये स्ट्रिक्ट माने एक्शन लोৱাৰ কাৰণে আমাক माने क्लियर कट ইনস্ট্ৰাকশন দিছে। হাতীগাঁৱৰ মেহেৰবান পথত থকা 5 নম্বৰ হাউছত আজি চলিছিল অভিযান। আপুনি মই কল্পনা কৰিব নোৱাৰা প্ৰাসাদ উপম অট্টালিকা। ভ্ৰষ্টাচাৰী ৰাইজৰ ধন লুটিপুটি খাই বিয়াগুম কেলেংকাৰী সংঘটিত কৰি এই বিলাসী জীৱন যাপন কটাইছিল। এবাৰ চাওক আপুনি মই কল্পনা কৰিব নোৱাৰা এই বিলাসী অট্টালিকা য'ত চলিছিল আজি CM ভিজিলেন্সৰ অভিযান। যে গুৱাহাটী মহানগৰীত 28টাকৈ স্থানত তেখেতৰ বিভিন্ন নামে বেনামে অগাধ সম্পত্তি আছে, তাৰ বিপৰীতে আৰু সমগ্ৰ অসমত 89টা স্থান যদিও প্ৰথম পৰ্যায়ত কৈছিলে, সেই সংখ্যা এতিয়া বৃদ্ধি হৈছে আৰু সেই সংখ্যা প্ৰায় 100 তাৰিখতকৈও অধিক হ'ব। তাৰ বিপৰীতে 100 কোটিতকৈ অধিক টকাৰ তেখেতৰ নামে বেনামে বিভিন্ন বেংক একাউণ্টত আছে। আয়তকৈ সামঞ্জস্যহীন সম্পত্তিৰ অধিকাৰীৰ অভিযোগ এজন সাইবৰ ৰহমানৰ বিৰুদ্ধে। সমান্তৰালকৈ আয়তকৈ 95% অধিক সম্পত্তিৰ গৰাকী এজন সাইবৰ ৰহমান। আৰু অধিক স্থানত তালাচী চলাব বুলি বিশেষ সূত্ৰৰ পৰা জানিব পৰা হৈছে। অনাগত সময়তো CM ভিজিলেন্সে অভিযান চলাব সাইবৰ ৰহমানৰ আয়তকৈ অধিক সম্পত্তিৰ বিৰুদ্ধে। ইতিমধ্যে মঙলবাৰে গ্ৰেপ্তাৰ কৰা হয় সাইবৰ ৰহমানক। বৰ্তমান আৰক্ষীৰ জিম্মাত আছে এজন ভ্ৰষ্টাচাৰী দুৰ্নীতিপৰায়ণ উচ্চপদস্থ বিষয়া। নিউজ ১৮ আৰু বাজুছে বিগত বৰ্ষত এনে একাংশ প্ৰতিভা সম্পন্ন যুৱক যুৱতীক পোহৰলৈ আনিছিল। তেওঁলোকে আমাৰ মন প্ৰাণ উদ্বেলিত কৰিছিল। বয়সত কম হলেও নিউজ ১৮ দিয়া মঞ্চত তেওঁলোকে এনে প্ৰতিভা ডাঙি ধৰিছিল যে সমগ্ৰ দেশ অবাক হৈ পৰিছিল। গণিতৰ পৰা সংগীতলৈ, খেলৰ পৰা কলালৈ নিজৰ নিজৰ ক্ষেত্ৰত বিশাল প্ৰতিভাৰ পৰিচয় দিছিল এই নবীন প্ৰতিভাধৰসকলে। এইবাৰো এনে নবীন প্ৰতিভাধৰসকলৰ বাবে একেখন মঞ্চৰ ব্যৱস্থা কৰা হৈছে। যদি আপুনি তেনে কোনো প্ৰতিভাধৰক চিনি পায়, news18.com/younggenius অথবা বাইজুছ এপ ডাউনলোড কৰি ইয়ং জেনিয়াছ सेक्शनলৈ যাওক। সোনকালে আহি আছে বাইজুছ ইয়ং জেনিয়াছ সিজন 2 এ নিউজ ১৮ ইনিশিয়েটিভ। আৰু ইয়াৰ হতে সময় হ'ল আজিৰ দ্য মৰ্ণিং শ্ব'ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।